আজি খুনিতপুৰত খদু অসম গোৰ্খা ছাত্ৰ সন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে, তীব্র বিক্ষোভ প্ৰদৰ্শন কৰে। তেওঁলোকে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে, তেখেতসকলে প্ৰতাৰণাৰ অভিযোগ তুলিছে দুয়োটি চৰকাৰৰ বিৰুদ্ধে। কংগ্ৰেছ আৰু বিজেপি দুয়োটি দলে গোৰ্খাসকলক ৰাজনৈতিকভাৱে পংগু কৰিব বিচৰা বুলি অভিযোগ উত্থাপন কৰে কদম অসম গোৰ্খা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক সঞ্জীৱ ছেত্ৰী। লোকসভা সমষ্টিত লোকসভা কৰাত সমগ্ৰ গোৰ্খা জনজাতিক বঞ্চনা কৰা, প্ৰবঞ্চনা কৰা, ৰাজনৈতিকভাৱে আমাক বঞ্চনা কৰাত আমি তীব্ৰ নিন্দা কৰিছোঁ আৰু গৰিহণা দিছোঁ। আৰু এইমাত্ৰ আমি বিজেপি নেতৃত্বাধীন চৰকাৰ, বিজেপি কেন্দ্ৰীয় নেতৃত্বাধীন, বিজেপি অসম নেতৃত্বাধীন সম্পূৰ্ণ নেতৃত্বৰ এগেইনষ্টত আমি গৰিহণা দিছোঁ। আমি এতিয়া পুতলা দাহ কৰিছোঁ। আজি আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ বুলি আমি কৈছোঁ, সৰ্বানন্দ সোণোৱাল গ' বেক বুলি কৈছোঁ, বিজেপি গ' বেক। ঠিক তেনেকৈ কংগ্ৰেছৰ পিতৃস্বৰূপ আজি ছবিলাল উপাধ্যায় দিনৰ পৰা আজি আমাক কংগ্ৰেছে, কংগ্ৰেছৰ দলটোক যেনেকৈ গোৰ্খা সম্প্ৰদায়ক সেৱা আগবঢ়াই আহিছিল, ঠিক তেনেকৈ এইবাৰ যিহেতুকে অন্তিম সময়ত কংগ্ৰেছেও আমাক গোৰ্খা দাবীটোক বঞ্চনা কৰিলে ৰাজনৈতিকভাৱে, সেই সন্দৰ্ভত গোৰ্খা ছাত্ৰ সন্থাই আজি সমগ্ৰ অসমত যোৱাকালি 24 মাৰ্চ আৰু 25 মাৰ্চৰ দিনা সমগ্ৰ অসমত বিভিন্ন অঞ্চল, বিভিন্ন জিলাত আমি পুতলা দাহ কৰিছোঁ ৰাষ্ট্ৰীয় পাৰ্টিবিলাকৰ লগতে। এটা কথা স্পষ্টভাৱে সকীয়াই দিব বিচাৰিছো, ৰঞ্জিত দত্ত ডাঙৰীয়াক নেপালীভাষী গোৰ্খাসকলক লৈ যি কুৰূপ, যি বিৰূপমূলক মন্তব্য তেওঁ আগবঢ়াইছে, অতি শীঘ্ৰে তেখেতে ৰাজহুৱাভাৱে ক্ষমা খুজিব লাগে। অন্যথা গোৰ্খাসকলৰ ধৈৰ্যৰ সীমা পাৰ হ'ব, ধৈৰ্যৰ সীমা তেওঁলোকে পাৰ কৰিব যাতে বাধ্য নকৰে। গোৰ্খাসকল শান্তিপ্ৰিয় হয়, কিন্তু গোৰ্খাসকলক বাৰে বাৰে প্ৰবঞ্চনা কৰাৰ ফলত গোৰ্খাসকল কিন্তু মনে মনে নাথাকে। বিজেপি চৰকাৰে হওক, আজি কংগ্ৰেছ পাৰ্টীয়ে হওক, বিজেপি পাৰ্টীয়ে হওক, এতিয়ালৈকে আজি দিলে কি, জাতিটোক দিলে কি? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছিলে গোৰ্খাসকল স্বপ্ন মেৰা স্বপ্ন, কত গল তেখেতৰ স্বপ্ন? আজি গোৰ্খাসকলক কি দিলে? আজি জনজাতিৰ ক্ষেত্ৰত আজি ঠগিছে গোৰ্খাসকলক। আজি আপোনাৰ ছবিলাল উপাধ্যায় তেখেতৰ নামত আজি ইঞ্জিনিয়াৰিং কলেজ হোৱা কথা আছিল, কত গল? নেপালী এমআইৰ পৰা টেট শিক্ষকসকলে আজি চাকৰি ৰেগুলাৰ কৰিব নোৱাৰে। আজি নেপালী এমআইৰ পৰা একমাত্ৰ আইডিয়েলত আজি সেইটো বন্ধ কৰি দিয়া হৈছে চক্ৰান্তমূলকভাৱে। আজি আপোনাৰ কি কয়, বিভিন্ন কলেজবিলাকত আজি আমাৰ শিক্ষক নিযুক্তি দিব লাগে, তাতো আজি গোৰ্খাসকলক তাৰ পৰা আজি বঞ্চিত কৰা হৈছে। আজি আপোনাৰ অন্তিম পৰ্যায়ত আমাৰ গোৰ্খা জাতিটোৰ সৰ্বাংগীন উন্নতিৰ কাৰণে আজি গোৰ্খা ডেভেলপমেণ্ট কাউন্সিল আছিল, তাতো 1 টকাও পুঁজি তেওঁলোকে আমদান দিব নিবিচাৰে। যদি গোৰ্খাসকল ইমান বেছি হৈছে অসমত, গোৰ্খাসকলৰ যদি অসমত অৱদান চাই, এক চাইডৰ পৰা থিয় কৰি গুলিয়াই মাৰি দিয়ক, বিজেপি চৰকাৰে গোৰ্খাসকলক মাৰি দিয়ক, আমি ৰেডি আছো। কিন্তু বিজেপিক খকিয়াই দিব বিচাৰিছো, আৰু এই প্ৰবঞ্চনা সহ্য কৰা নহব। আজি কংগ্ৰেছকো খকিয়াই দিব বিচাৰিছো, বাৰ বাৰ কোৱাৰ পিছতো গোৰ্খাসকলৰ ধৈৰ্যক লৈ যাতে খেলা নকৰে।